हेलो एवरीवन आशा करूँ सको भले आसे मैं कृष्णा कोई आपके मोर चेनेल पुनर्बार स्वागत और आज अलग बेलेग क्या गेटअपत आसूँ कारण कहो आपको मैं खबरों दिया ना आही मेरी तरह कल रेस्ट ललो और आज मोर आसे ये सरप्राइज आज क्या स्पेशल आज विशेष इतना पटक कह निद स्पेशल आसे ना आसे बोर डांगा धमाका स्पेशल स्पेशल व्यक्ति सा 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 स्टैंडर्ड पूजा गुड मॉर्निंग आरो आज पूजाए मुक मेकअप करিবো এতিয়া मेकअप करा পিছত আমি কট গৈ আছো আৰু কিবা সারপ্রাইজ আছে আপোনাক কৈ আছো দেখিছেনে পূজাই একদম সব রেডি কৰি লৈছে বস্তু একবা এফালে এতিয়া পূজাই লগাব লৈছে কনসিলার এয়া দেখিছেনে नमस्ते आंटी से मामी नमस्कार से मामी नमस्ते इतना क्यूटी क्यूटी ये देखी से ना बहुत धुनिया धुनिया इतना आई मेकअप चल और देखी से ना इफाले कि पूजा इतना फाउंडेशन ब्लेंड कर আৰু বাকি আছে বলে মই ভাবিছিল হৈ গৈছিল ভাবিছো সো গাইস লিপষ্টিক দেখিলে না লিপষ্টিক রেড লৈছো মেকআপটো অকমান নিউট নকৰ হয় না নিউট কৰো নিউট মেকআপ কৰিছো যে হেকানে মানে অকমান লিপষ্টিকটো অকমান ডার্ক লৈছো মানে রেড লৈছো আৰু ৰবৰ ৰবৰ চলিছিল ঠিক কৰিলো তাৰ পিছত লগ পাই আছে একেবাৰে এটা হৈ গৈছে এতিয়া পূজা ৰেডি হৈছে কি মে লাস্ট ফিক্সার মেকআপ ফিক্সার মেকআপ ফিক্সার মই মানে আমাই মেকআপ এন্ড আবি হে হেয়ার স্টাইল সলিকিনি মেকআপটো আপোনাক কেনেবা লাগিছে বাহিৰ দেখাইম ভালকে মোটো বিৰাট বেছি ভাল লাগিছে তে জুৱেলৰি পিন্ধি লও কাপোৰ চাপো পিন্ধি লও সলিকিনি এটা বনাই দিব সলিকিনি বনাই মেলি একেবাৰে ফাইনাল লুক দেখিলো পাবো এতিয়া সো এতিয়া ফাইনাল লুকটো কেনেবা লাগিছে কব এফালে জুৱেলৰি পিন্ধি লছো সলি আগখিনি এনেকে কাল কৈ কৈ দিছে বা কেনেবা লাগিছে থাপা বলো ভাল লাগিছে ভাল লাগিছে ওকে कब गए सफिये मोक कल कर दी और पूजा मानने जाबलगा हल एफाले मोक चुलिखिनि सफिये कर दी है तो सबे लगभग न सीट कारण बाकी मेकअप तो कितना लगे बहुत बहुत बेसि धुनिया लगे बहुत बेसि धुनिया से ठीक कर दिया मैं ठीक करा ना मैं जास्ट पिंधि आसो बाहर को लग पाए मैं जी लुक विचार सलोक पाई भल लगे इतना गई लो तलत तलत गई लग पाई गई देखी से इतना जाओ तलत गई क्या आयोजन करे चाँग और आपलोल मेन सरप्राइज तो दी आज क्या सरप्राइज आसल सो बोल तलत गई लग पाई तलत और मैं इतना पा गलो देखी से एकदम आज प्रथम बारे मैं एन मेकअप एकाडेमी ओपेनिंग करे मोर मता मोर बेस्ट फ्रेंड सफिया और पूजा दुजे मेकअप एकाडेमी ओपेनिंग करूँ कम कम कहूँ सरप्राइज के राखी दीसूँ आप आगत कह दी बहुत बेसि भल लगे मोको एने के स्पेशल गेस्ट हिसाब से फिटा कटे माति से बहुत बहुत बेसि भल लगे बहुत बेसि थैंक यू सफिया एंड पूजा मैंने बहुत बेसि सूखी देखिसेने सन्मुखत लिखा आछे स्टार मेकअप एकाडेमी एफेले पूजा और सफिया फटो लगे थे न्यूड मेकअप पार्टी मेकअप आप जी रिसेप्शन मेकअप जी लगे आप सकोब पा जा षोल नंग तीनआलि दुलियाजान डिस्ट्रिक्ट डिब्रुगढ़ आसाम ये देखिसेने बहुत धुनिया के एड्रेस तो दीसूँ और ये सन्मुख अपने चाह पे पूरा पूरा भीड़ लगी आसे देखिबले पाइसे आरो आज प्रथम बार बाबे फिटा काटिबो लाइसु Oh.
বেস্ট ফ্রেন্ড হয় লগতে আহিছে আর মো ক্যামেরা ধরা সহায় করে দিছে আর আমি আজ এসেছি সোফিয়া এন্ড পূজা মেকআপ একাডেমি ওপেনিং হয় না একদম উই আর ভেরি এক্সাইটেড বহুত বেশি ভাল লাগিছে বহুত বেশি ভাল লাগিছে আপনাদের দিন ফুল ডিটেইলস দি আছো অলপ পাছত আর বহুত বেশি ধামাক আছে আর ইয়াত কিমান খিনি অডিয়েন্স আছে আপনার সকলকে এবার দেখাই দিম এয়া দেখিছে পুরো ভর্তি ভর্তি ভালকে চিনাকি করাইছো অলপ পাছত ঠিক আছে আর এফিলে আমার ফটোগ্রাফার সম্মান অকমান দিয়ে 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 পিন্ধাবা ওকে কেক কাটিং হয়ে মেলি গোল আর বহুত ধুনিয়াকে সেলিব্রেশন করেছো আর প্রথমবারের বাবে আজি এনেকে মেকআপ একাডেমি এখন ওপেনিং করাত আহিছো বহুত ধুনিয়াকে মাতিছে ফটোগ্রাফার ধনুষকো মাতিছে ধনুষ কিবা এটা কোয়া আর ঘর কত কেতিয়াপরা কাম করে আছে কোয়া হ্যালো এভরিওয়ান মোর নাম ধনুষ শর্মা মই তিনি বছর ধরে ফটোগ্রাফি সিনেমাটোগ্রাফি করে আছো সে তেজপুর পালিপাড়া হয় ই বহু ধুনিয়া ধুনিয়া ফটো মারে আর আমি রাখত লগ পাইছো ইয়া প্রয়োজন হয় প্লিজ আপনাকে কন্টাক্ট করিব পারে ইনস্টা ইনস্টা আছে ইনস্টা কয় কই দিয়া ইনস্টা আইডি হইছে ধনুষ শর্মা 77 আর মই ওয়েডিং ফটোগ্রাফি এনি ইভেন্টস কমার্শিয়াল গুটেখিনি করো ভিডিও হোক বা ফটো হোক সকল বিলাক ফটোশ্যুট করে আপনার যদি প্লিজ কন্টেক্ট ইয়াত কন্টেক্ট নাম্বার দিব পারো না ওকে ইয়াত মই কন্টেক্ট নাম্বার দি দিম যদি আপনার প্রয়োজন হয় আপনাকে কন্টেক্ট করব পারে আর এফালে সোফিয়া এন্ড পূজায় দেখিছে না প্যাকেট লাঞ্চ লইছে প্যাকেট লাঞ্চের ভিতর কি কি আছে আপনার খাওয়া নাই এখন খাইছো ভাত খালো থ্যাংক ইউ সো মাছ দেখিছে না একদম নমস্কার নমস্কার দিয়া দিয়া এইফালে দিয়া আর এইফালে মা বহি আছে সোফিয়াহাতর মা দেখিছে না এই ডিশ কিন্তু একদম স্পেশাল এয়া দেখিছে না সেল রুটি আনি আছে এতিয়া বহুত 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 বেশি ভাল লাগিছে আজি এয়া দেখিছে না আপনাদের সেয়া ষ্টার মেকআপ একাডেমি সন্মুখত আজি মই আর আপনাদের লই আইছো মই সফিয়া আর পূজা নিজের বুবিয়াকে খোলা মেকআপ একাডেমি লৈ গতি বলক এতিয়া তেহলোজন কথা কাই দিও বলক বলক আর এতিয়া মোর লগত আছে আমার মেকআপ একাডেমি ওনার সফিয়া ছেত্রি বহুত বেশি বহু ভাল পাওয়া শুভেচ্ছা মরম আর এনেকে আগবাড়ি যাওয়া পূজা আর এই দুজনে মিলি পেলাই খুলিছে ভাল লাগিছে সেইকাৰণে আর দুজনে ভালকে কাম করে যাবা আর একলগে অহা এটা ফটোগ্রাফার দেই ধনুষ যাব ওলাইছে দেখিছে না যাব ওলাইছে বেয়াও লাগিছে এতিয়া লগতে আহিছিল লগতে যাওয়া হলে ভাল লাগিলহেঁতেন বেগ চেগ লই মেলি রেডি হয়ে গেল এটা যাব লৈছে বৰ বেয়া লাগিছে এতিয়া বহুত সোনকালে লগ পাম বহুত সোনকালে লগ পাম বাই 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 একদম গধূলি সময় সময় হয়ে গেল এতিয়া সব এটা খালি হয়ে গেল একাডেমি দেখাই দিয়ে এবার একবার দেখাই দিয়ে ঘুরাই দিয়েছে ওকে ওকে আমি তিনজনে একদম বহি লৈছো একদম লিখিছে না একদম লেপা থেপাকে বহি লৈছো সোফিয়া আর পূজায় কেতিয়াপরা ভাবিলে মানে একেলগতে কাম করিম বলে আর বহুত ধুনিয়া এখন ঠাইত লৈছে আমি ইয়াত ওপেনিং হৈছে যি নেকি ইয়াত সকলবিলাক মেকআপ আপনাদেরকে শিকিব পারিব আর মানে কিমান কেনেকে কি লয় এখন দুজনে কই দিব ভাল ভাবিলা যে এনেকুৱা এখন মেকআপ একাডেমি এডোখর জায়গা যে লাগে তুমি কেতিয়াবা ভাবিলা কোয়া এতিয়া নমস্কার हम मतलब हिंदी में बोलेगा ओके ओके जी कंफर्टेबल तुम्हें हेतु क्या प्लानिंग तो कुछ और ही था मतलब किसी और में करेगा सोचा था फिर जगह देख देख के ऐसा होता है ना कि दुकान सब भी नहीं मिलता है तो ढूंढ ढूंढ के अभी दुकान यहाँ में मिला तो हम लोग मतलब सोचा था कि हम दोनों करेगा बोल के तो अभी जाके यहाँ में बनाया कैसा होता है क्या होता है पता नहीं अगर किसी को मतलब एडमिशन करना है तो यहाँ में ब्यूटिशियन का भी होगा और मेकअप का भी होगा और किसी को चाहिए मेकअप तब भी हम लोग आ जाएगा और किसी को क्लास करना है तो दुलियागंज 16 नंबर में आप लोग को मतलब एड्रेस मिल जाएगा और कितना क्या है क्या नहीं है वो आप लोग मैसेज में पूछने से हो जाएगा और नंबर या खुदी वो नंबर या सो मैं जैसे एक नंबर आप लोग कांटेक्ट कोई ला होकल वो डिटेल्स होकल लोगों पाई सको ना वो वीडियो से एकदम डिस्काउंट पापा ने पूरा डिस्काउंट एतिया पूरा डिस्काउंट चली आसे ओ दुलियाजान आहोक आरो जा जुन जुन इंटरेस्टेड हो प्लीज आप लोग एकेडमी ज्वाइन करो आरो एफलेस सोफिया
নমস্কাৰ আজিতো মই বহুত হেপ্পী আছোঁ আজি আমাৰ দুজনৰ একাডেমি খুলিছে আৰু সফিয়া কেতিয়াৰ পৰা ভাবিলা যে এনেকুৱা এখন মেকআপ একাডেমি এডোখৰ ঠাইত লাগে কেতিয়াবা প্লেনিং কৰিলা আমাৰ প্লেনিংটো এনেই চাডেনলি হৈছে কোনো কোৰ্চ মানে এডভান্স কোৰ্চ বেচিক কোৰ্চ এনেকুৱাবোৰ মানে কেনেকৈ তোমালোকে কিমান কিমান মাহ শিকিব পাৰি মোৰ মানে তোমালোকে কোৱা মই ইমান আইডিয়া নাই না মেকআপৰ ওপৰত কোৱা আমাৰ আমাৰ এডমিশ্যন চুৰু হৈ আছে আৰু বেচিক এডভান্স আৰু আপোনালোকে মন কৰিব যে সফিয়া আৰু পূজা ভাগৰ অসমীয়াটো অকণমান ক'ব কাৰণে প্ৰব্লেম হয় কাৰণ সিহঁতি হিন্দীত বেছি কমফৰ্টেবল হয় মই যিমান পাৰোঁ অসমীয়াত ক'ব কাৰণে চেষ্টা কৰিছোঁ এডভান্স হ'ব বেচিক হ'ব আৰু ছেল্ফ মেকআপ হ'ব আৰু এডভান্সত আপোনাৰ কৈ দিম কলত আপুনি এইবাৰ কণ্টেক্ট কৰি আমাক চাব এই নাম্বাৰটো শ্ব' কৰি আছে যে এইটো নাম্বাৰত কণ্টেক্ট কৰিব কণ্টেক্ট কৰি চাব আমি আপোনাৰ ডিটেইলছ চব কৈ দিম আৰু দুলীয়াজানত আমাৰ একাডেমীৰ ইয়াত পি জিও আছে আপোনালোকে কণ্টেক্ট কৰি চাব দূৰৰ দূৰৰ পৰা যেনেকৈ দূৰৰ পৰা আহিব নোৱাৰে প্ৰব্লেম আছে এনেকৈ কয় ন থাকি ল'ব কণ্টেক্ট কৰি ল'ব ইয়াত একো প্ৰব্লেম নাই আপোনালোকক ভালকৈ বুজাই দিম আৰু বাজেটৰ কথা টেনশ্যন ল'ব নালাগে এতিয়া আমাৰ ফাৰ্ষ্ট বেচ চলি আছে ডিস্কাউণ্ট চলি আছে আৰু কৃষ্ণবাগ যোনে যোনে কণ্টেক্ট কৰি কিনে আমাক দিয়ে তাৰ কাৰণে আৰু ডিস্কাউণ্ট হ'ব বিউটিচিয়ানো কোৰ্চ বিউটিচিয়ানো কোৰ্চ হ'ব এডভান্স বেচিক চব হ'ব আপোনালোকে এবাৰ কণ্টেক্ট কৰি চাব আমাক তিনিমাহৰ কোৰ্চ হয় আৰু সফিয়া আৰু পূজা দুজনী এনেকৈ চাৰ্ভিচটো অকণমান কওঁ তোমালোকে অকল যে মেকআপ একাডেমীতে শিকাবা সেনেকুৱা নাই আৰু ক'ৰবাত এনেকৈ বিয়া আছে পাৰ্টিত তোমালোকে যাবা সেই ৰাইজক অকণমান কৈ দিয়া তাৰ বিষয় লৈ মেকআপ যায় ব্ৰাইডেল মেকআপ পাৰ্টি মেকআপ ৰিচেপশ্যন মেকআপ হৰ চিজ মানে অল টাইপ অফ মেকআপ সব কুছ মেকআপ আপোনালোক মিল যায়গা ক্লাছ বি কৰ সকেগা আপোনালোক মেকআপ চাহিয়ে তব ভি হোগা আপোনালোক বস ফোন কৰনা নম্বৰ ইয়া মে লিখ কে ৰখা হে আপোনালোক মিল যায়গা মেকআপ হৰ টাইপ কা অৰ বিউটিশিয়ান ভি সিখ ভি সকেগা ইয়া মে সার্ভিস ভি হোগা অৰ কিসি কো মেহেন্দি লাগানা হে তো মেহেন্দি ভি লাগা দেগা এসা মেহেন্দি কা ক্লাছ নি হে লেকিন মেহেন্দি কিসি কা হে তো মেহেন্দি ভি হম লোগ লাগাতে মেহেন্দি বিউটিশিয়ান মেকআপ সব হোতে সব বিউটিশিয়ান হোম সার্ভিসও হবো হোম সার্ভিস হোম সার্ভিসত যদি কোনোবা ওচৰে পাজৰে আছে আপোনাক কণ্টেক্ট কৰিব এইটো নাম্বাৰত এওঁলোকে গৈ পেলাই ঘৰত গৈ পেলাই আপোনালোকক বহুত বেছি কম মূল্যত মানে নতুনকৈ যদি অপেনিং কৰিছে মানে বহুত বেছি ডিস্কাউণ্ট চলি থাকে না সেইটো কাৰণে কম মূল্যত আপোনালোকক মানে হোম সাৰ্ভিচ পাব চাওঁতে চাওঁতে একেবাৰে শেষৰ সময়খিনি এইফালে আহিছে দাদা বহুত বেছি হেল্প কৰিছিলে সফিয়াহঁতক আৰু আহিছে এতিয়া একেবাৰে শেষৰ সময় এইফালে একদম এজনী বৌমা হয় বৌমা এগৰাকী আহিছে এতিয়াতো ইমানেই আৰু তেহেঁতি সকলোবিলাক কৈ দিলে আৰু মই যাওঁ এতিয়া মই গেটআপটো চেঞ্জ কৰি লওঁগৈ বডিটো এনেকৈ কৈ আছোঁ এতিয়া সলাই মেলি লওঁগৈ তাৰপিছত ভিডিঅ'টো সামৰি দিওঁ ইয়াতে সামৰি দিওঁ আৰু বেছি দীঘল নকৰোঁ বহুত দীঘল হৈ গ'ল আজিলৈ আহিছোঁ আৰু বাই বাই কাইলৈ আকৌ এটা নতুন এটা ভিডিঅ' আৰম্ভ কৰিম ইয়াৰ পৰাই আছোঁ যেতিয়া এইকেইদিন তিনিচুকীয়াতে আছোঁ মই চাওঁ আপোনালোকক তিনিচুকীয়াৰ পৰা কেনেকুৱা ধৰণৰ ভিডিঅ' দিবলৈ কেনেকুৱা ভিডিঅ' দিবলৈ পাৰোঁ আৰু ঠিক আছে আজিলৈ আহিছোঁ বাই বাই গাইজ লাভ ইউ যদি মোক চেনেলটো ফ'ল' কৰা নাই প্লিজ মোক এবাৰ ফ'ল' কৰি দিব আৰু শ্বেয়াৰ কৰি দিব যিমান পাৰে শ্বেয়াৰ কৰি দিব দেই তেন্তে আজিলৈ আহিছোঁ Bye-bye.